অমিত শাহক সাক্ষাৎ পিছতে অজন্তা নেওগক বিজেপিলৈ আদৰণি জনায় দুই দিনতে কংগ্ৰেছ নেত্ৰীগৰাকী আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিব বুলি ঘোষণা ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ আমাৰ ভাৰতীয় জনতা পাৰ্টিত যোগদানৰ কাৰণে ইতিমধ্যে অজন্তা নেওগ বাইদেউ ডাঙৰীয়ানীয়ে মোক যোৱাকালি এখন আবেদন জনাইছিলে মই বৰাকভেলীত থাকোঁতে ৰাজদীপ গোৱালাই মোক তাত এখন আবেদন জনাইছিলে দলত যোগদান কৰাৰ সন্দৰ্ভত আৰু সেইটোৰ কাৰণে আজি তেওঁলোক দুজনে সৌজন্যমূলক এটা সাক্ষাৎ এটা কৰে মাননীয় আমাৰ গৃহমন্ত্ৰী ডাঙৰীয়াক আৰু আগন্তুক দিনত তেওঁলোকক দলত জইন কৰাৰ কাৰণে ইতিমধ্যে আমাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় দুই চাৰিদিনৰ ভিতৰতে তেওঁলোকক আমি দলত অন্তৰ্ভুক্ত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ইফালে বিটিচিক লৈও গৃহমন্ত্ৰীৰ আলোচনা ৰাজ্যিক সভাপতিগৰাকীৰ আমাৰ আজি প্ৰমোদ বড়ো ডাঙৰীয়াৰ লগতে আৰু তেখেতক আগন্তুক দিনটোৰ কি প্লেনিং আছে প্লেনিং সন্দৰ্ভত তেখেতে অৱগত কৰিছিলে আৰু লগতে যি চুক্তি হৈছিলে চুক্তিৰ বিষয়সমূহ কেনেকৈ আগুৱাই পৰা যায় সেই বিষয়ে পুংখানুপুংখভাৱে আলোচনা কৰাৰ উপৰিও আমি আমাৰ যিসকল ভাৰতীয় জনতা পাৰ্টিৰ বা ইউ পি পি এলৰ যিসকল ই এম বা এম চি এল এ আছে তেওঁলোকৰ লগতে আমাৰ যি গণসুৰক্ষা পাৰ্টিৰ যিজন আমাৰ ই এম আছে তেওঁলোকেও সৌজন্যমূলক আমাৰ সাক্ষাৎ কৰে আৰু আগন্তুক দিনত ভাৰতীয় জনতা পাৰ্টিৰ লগত একেলগে তেওঁলোকে সকলোৱে কাম কৰাৰ আগ্ৰহ প্ৰকাশ কৰিছে অনুৰূপভাৱে আজি অসম গণ পৰিষদৰ মাননীয় সভাপতি অতুল বৰা ডাঙৰীয়া আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়া আৰু তেওঁলোকৰ ফণীভূষণ চৌধুৰী আৰু বীৰেণ বিশ্ব ডাঙৰীয়াও সৌজন্যমূলক সাক্ষাৎ কৰি পেলাই আগন্তুক দিনত মাননীয় আমাৰ গৃহমন্ত্ৰী ডাঙৰীয়া তথা আমি দলে আগন্তুক দিনত যে অসম গণ পৰিষদৰ লগত যে একেলগে কাম কৰিম সেই বিষয়ত আমি সহমত প্ৰকাশ কৰি আজি কোনো বিতংভাৱে আলোচনা কৰা হোৱা নাই আমি একেলগে কাম কৰাৰ সিদ্ধান্ত আজি গ্ৰহণ কৰিছোঁ